নমস্কাৰ ওয়েলকাম টু দি পলিটিক্যাল ইনসাইডাৰ পলিটিক্যাল ইনসাইডাৰলৈ সকলোকে স্বাগতম জনাইছো ছাত্ৰ ছাত্ৰীসকল আজি আমি পুনৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ৰাজনীতি তত্ত্বৰ অন্তৰ্গত এটা নতুন অধ্যায় সম্পৰ্কে আলোচনা কৰিম এই অধ্যায়টো হৈছে চতুৰ্থ অধ্যায় যাৰ নাম হ'ল সামাজিক ন্যায় এই অধ্যায়টোৰ লগত জড়িত থকা বিভিন্ন প্ৰশ্ন আৰু উত্তৰৰ জৰিয়তে আমি এই অধ্যায়টো আলোচনা কৰিম গতিকে আহা এই চেপ্টাৰটো বা অধ্যায়টোৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰ সম্পৰ্কে আলোচনা কৰো হেহে ভিডিঅটোৰ শেষলৈকে তোমালোকে চাই থাকিবা ছাত্ৰ ছাত্ৰীসকল এই চেপ্টাৰটোৰ অন্যতম গুৰুত্বপূৰ্ণ প্ৰশ্ন হ'ল ন্যায় বুলিলে কি বুজা ন্যায়ৰ ইংৰাজী প্ৰতিশব্দ হৈছে জাস্টিস জাস্টিস শব্দটো লেটিন শব্দ জাছৰ পৰা আহিছে যাৰ অৰ্থ হ'ল বান্ধন আকৌ ন্যায় শব্দটো গ্ৰীক শব্দ ডাইকাই সুমৰ পৰা উৎপত্তি হৈছে যাৰ অৰ্থ হ'ল সকলো প্ৰকাৰৰ দুখৰ শাস্তি প্ৰদান কৰি শান্তি আৰু সমতা ৰক্ষা কৰা আন কথাত ন্যায় বুলিলে আনৰ অন্যায় নকৰাকৈ সহজ আৰু সহজভাৱে নিজৰ দায়িত্ব পালন কৰাকে বুজায় ন্যায়ৰ ক্ষেত্ৰত বিভিন্ন ব্যক্তিয়ে বিভিন্ন ধৰণৰ সংজ্ঞাও আগবঢ়াইছে তাৰ ভিতৰত অন্যতম হ'ল এৰিষ্টটলে আগবঢ়োৱা সংজ্ঞা এৰিষ্টটলৰ মতে সমাজৰ প্ৰতি অৰিহণাৰ ভিত্তিত মানুহৰ স্থান নিৰ্ণয় কৰাই হৈছে ন্যায় এতিয়া আমি চাম আন এটা প্ৰশ্ন হেতু হ'ল ন্যায়ৰ বিভিন্ন প্ৰকাৰসমূহ আলোচনা কৰা এই প্ৰশ্নটো কেতিয়াবা 6 মাৰ্কছ আৰু কেতিয়াবা 4 মাৰ্কছৰ কাৰণে আহিব পাৰে প্ৰথমটো হ'ল প্ৰাকৃতিক ন্যায় বা নেশ্যনেল জাস্টিস সাধাৰণতে প্ৰাকৃতিক আইনৰ ধাৰণাৰ পৰাই প্ৰাকৃতিক ন্যায়ৰ ধাৰণাৰ উৎপত্তি বুলি কোৱা হয় প্ৰকৃতিগতভাৱে মানুহ সমাজপ্ৰিয় প্ৰাণী অতি প্ৰাচীন কালৰ পৰাই মানুহে নিৰাপত্তাজনিত আৰু স্বাভাৱিক কাৰণত সমাজবদ্ধ হৈ জীৱন যাপন কৰি আহিছে সমাজবদ্ধ মানুহে সামাজিক জীৱন যাপন কৰোঁতে স্বতঃস্ফূৰ্তভাৱে কিছুমান নীতি নিয়ম মানি চলে গতিকে মানুহৰ প্ৰকৃতিগত স্বভাৱ আৰু আদৰ্শৰ ওপৰত প্ৰতিষ্ঠিত ন্যায়কে প্ৰাকৃতিক ন্যায় বুলি ক'ব পাৰি অৰ্থাৎ এজন ব্যক্তিয়ে আন এজন ব্যক্তিৰ পৰা যেনে ব্যৱহাৰ পাব বিচাৰে আনৰ প্ৰতিও তেওঁ তেনে ব্যৱহাৰ কৰাই হ'ল প্ৰাকৃতিক ন্যায় বা নেশ্যনেল জাস্টিস আধুনিক যুগত ন্যায়পালিকাই প্ৰাকৃতিক ন্যায়ৰ ওপৰত ভিত্তি কৰি বহুবিলাক গোচৰৰ মীমাংসা কৰে দ্বিতীয়টো হ'ল বৈধিক ন্যায় বা লিগেল জাস্টিস প্ৰচলিত বিধি বিধানৰ জৰিয়তে জনসাধাৰণৰ মাজত সৃষ্টি হোৱা বাদ বিবাদক মীমাংসা কৰি দোষীক দুখৰ উপযুক্ত শাস্তি বিধান কৰা ব্যৱস্থাকে বৈধিক ন্যায় আখ্যা দিব পাৰি ইয়াৰ অৰ্থটো হ'ল যে সমাজত যিবোৰ নীতি নিয়ম চলি থাকে সেই নীতি নিয়মৰ ওপৰত ভিত্তি কৰি যিসকল লোকে দুখ কৰিছে তেওঁলোকক শাস্তি প্ৰদান কৰা এই ব্যৱস্থাত আইনৰ দৃষ্টিত সকলো সমান আৰু সমান দুখৰ কাৰণে সমান দণ্ডৰ ব্যৱস্থা থাকে ইয়াত বিভিন্ন শ্ৰেণীৰ লোকৰ কাৰণে ব্যৱস্থা নাথাকে যি সমাজত ৰাষ্ট্ৰীয় বিধি বিধানক নিৰপেক্ষভাৱে প্ৰয়োগ কৰা হয় সেই সমাজক বৈধিক ন্যায়ৰ ভিত্তিত প্ৰতিষ্ঠিত বুলি ক'ব পাৰি ইয়াৰ অৰ্থটো একেবাৰে সহজ যে আইনৰ আগত সকলো ব্যক্তি সমান হয় আৰু সকলো ব্যক্তিয়ে কৰা দুখৰ শাস্তিও একে ধৰণৰে হয় আৰু বৈধিক ন্যায়ে তাকে বুজায় ন্যায়ৰ আন এটা ভাগ হ'ল সামাজিক ন্যায় বা সোশ্যাল জাস্টিস বৰ্তমান যুগত এক জাতি এক দেশ বা এক ভাষা এই ব্যৱস্থা পাবলৈ নাই একোখন দেশত বিভিন্ন জাতি ধৰ্ম ভাষা আৰু বৰ্ণৰ লোকে বসবাস কৰে যি সমাজত জাতি ধৰ্ম ভাষা জন্ম আদিৰ ভিত্তিত মানুহৰ মাজত উচ্চ নিচ ডাঙৰ সৰু আদিৰ ব্যৱস্থা নাই সেই সমাজ সামাজিক ন্যায়ৰ ভিত্তিত প্ৰতিষ্ঠিত বুলি ক'ব পাৰি সম্ভাৱনাৰ ক্ষেত্ৰত মানুহৰ মাজত প্ৰভেদ থকাৰ কাৰণে মানুহৰ মাজত উচ্চ নিচ বা ডাঙৰ সৰু আদি শ্ৰেণীৰ সৃষ্টি হ'ব পাৰে কিন্তু শ্ৰেণী বিভাগ যোগ্যতাৰ ভিত্তিতহে হ'ব লাগে জাতি ধৰ্ম ভাষা বা জন্মৰ ভিত্তিত নহয় যিবোৰ দেশত বৰ্ণ বৈষম্যৰ ব্যৱস্থা আছে সেই দেশৰ সমাজ সামাজিক ন্যায়ৰ ভিত্তিত প্ৰতিষ্ঠিত নহয় ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত সামাজিক ন্যায়ৰ আশ্বাস দিয়া আছে আৰু সংবিধানৰ সমতা আৰু অধিকাৰৰ জৰিয়তে এই আশ্বাসক কাৰ্যকৰী কৰাৰ ব্যৱস্থা আছে সামাজিক ন্যায় ইয়াকে বুজায় যে মানুহৰ মাজত বিভিন্ন সময়ত উচ্চ নিচ বা ভেদাভেদ থাকিব পাৰে কিন্তু সেই ভেদাভেদ যোগ্যতাৰ ওপৰতহে হয় সেয়া কোনো জাতি ধৰ্ম বা ভাষাৰ ওপৰত নহয় কিছু লোক হয়তো
শিক্ষাগত অৰ্হতা তেওঁলোকৰ বেছি থাকিব পাৰে কিছু লোকৰ বৌদ্ধিক ক্ষেত্ৰত বা বুদ্ধিমত্তা তেওঁলোকৰ বেছি থাকিব পাৰে গতিকে কম বুদ্ধি থকা লোকতকৈ বুদ্ধি থকা লোকসকলক কেতিয়াবা উচ্চ পৰ্যায়ৰ কাৰ্যত অংশগ্ৰহণ কৰাৰ সুবিধা প্ৰদান কৰা হয় তাৰ মানে তেওঁলোকৰ মাজত ভেদাভেদ কৰা হোৱা নুবুজায় কিন্তু দেহৰ ৰং বা জন্মস্থান ইত্যাদিৰ ওপৰত যদি ভিত্তি কৰি মানুহৰ মাজত ভেদাভেদৰ সৃষ্টি কৰা হয় তেনেহলে তেনে ধৰণৰ সমাজক সামাজিক ন্যায়ৰ ওপৰত প্ৰতিষ্ঠিত সমাজ বুলি ক'ব নোৱাৰি সামাজিক ন্যায় থকা সমাজ সেইখনহে হ'ব য'ত জাতি ধৰ্ম বৰ্ণৰ ওপৰত ভিত্তি কৰি কোনো ধৰণৰ বৈষম্য সৃষ্টি কৰা নহয় ন্যায়ৰ আন এটা ভাগ হ'ল ৰাজনৈতিক ন্যায় বা পলিটিকেল জাষ্টিস এই বিষয়ে তোমালোকে ইতিমধ্যে অন্যান্য ক্ষেত্ৰত পঢ়ি আহিছা যেনেদৰে ৰাজনৈতিক সমতাৰ ক্ষেত্ৰত পঢ়িছা প্ৰায় একেই ন্যায় সংকল্পনাক ৰাজনৈতিক দৃষ্টিভংগীৰে বিচাৰ কৰা হয় যি সমাজত সকলো শ্ৰেণীৰ লোকে ৰাজনীতিত অংশগ্ৰহণৰ সুবিধা পায় সেই সমাজ ৰাজনৈতিক ন্যায়ৰ ভিত্তিত প্ৰতিষ্ঠিত বুলি ক'ব পাৰি ৰাজনৈতিক ন্যায়ে তলত উল্লেখ কৰা ব্যৱস্থাটোক বুজায় ৰাজনৈতিক ন্যায়ে তলত উল্লেখ কৰা ব্যৱস্থা কেইটাক বুজায় প্ৰথমটো হ'ল জাতি বৰ্ণ ধৰ্ম ভাষা নিৰ্বিশেষে প্ৰাপ্তবয়স্ক সকলো নাগৰিকৰে ভোটাধিকাৰ থাকিব লাগে দ্বিতীয়টো হ'ল অৰ্হতা সম্পন্ন সকলো নাগৰিকৰ কাৰণে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পথ মুকলি থাকিব লাগে তৃতীয়তে অৰ্হতা সম্পন্ন সকলো নাগৰিকৰ কাৰণে চৰকাৰী চাকৰি লাভৰ কাৰণে আবেদন কৰাৰ সুবিধা থাকিব লাগে এনেবোৰ ব্যৱস্থা থাকিলে ৰাজনৈতিক ক্ষেত্ৰত সমাজত ন্যায় থকা বুলি কোৱা হয় ন্যায়ৰ শেষৰটো প্ৰকাৰ হ'ল অৰ্থনৈতিক ন্যায় বা ইকনমিক জাষ্টিস ন্যায়ৰ সংকল্পনা অৰ্থনৈতিক দিশৰ পৰা বিচাৰ কৰা হয় অৰ্থনৈতিক ন্যায় অবিহনে ৰাজনৈতিক ন্যায় বা সামাজিক ন্যায় তাৎপৰ্যহীন অৰ্থনৈতিক ন্যায় দুটা কথাক বুজায় প্ৰথমটো হ'ল কোনো বিশেষ শ্ৰেণীৰ লোকৰ কাৰণে বিশেষ সুবিধা থাকিব নালাগে দ্বিতীয়টো হ'ল জীৱন ধাৰণৰ কাৰণে নিম্নতম সুবিধা সকলো লোকে পাব লাগে যি সমাজত বিশেষ শ্ৰেণীৰ লোকৰ কাৰণে বিশেষ ব্যৱস্থা নাথাকে আৰু জীৱন ধাৰণৰ কাৰণে নিম্নতম সুবিধা সকলোৱে পায় সেই সমাজত অৰ্থনৈতিক ন্যায় থকা বুলি কোৱা হয় অৰ্থনৈতিক ন্যায় অবিহনে সমাজত ধনী দুখীয়া এই দুই শ্ৰেণীৰ লোকৰ সৃষ্টি হয় ইয়াৰ ফলত সামাজিক ন্যায় ব্যাহত হয় সেইদৰে অৰ্থনৈতিক ন্যায় অবিহনে ৰাজনৈতিক ন্যায়ৰ তাৎপৰ্যও কমি যায় লাস্কে সেয়ে অৰ্থনৈতিক ন্যায়ৰ ওপৰত অধিক গুৰুত্ব দিছিল তেওঁৰ মতে এজন প্ৰচুৰ সম্পদৰ গৰাকী হোৱাৰ আগতে আনসকলে জীৱন ধাৰণৰ কাৰণে নিম্নতম সুবিধা পোৱা উচিত সেয়ে তেওঁ কৈছিল আনে ৰুটি খাব নাপালে মোৰ কেক খোৱাৰ অধিকাৰ নাই আমাৰ সংবিধানৰ প্ৰস্তাৱনাত অৰ্থনৈতিক ন্যায়ৰ আশ্বাস দিয়া আছে এইকেইটা আছিলে ন্যায়ৰ বিভিন্ন প্ৰকাৰ ন্যায়ৰ বিভিন্ন প্ৰকাৰসমূহ জনাৰ পাছত এতিয়া আমি জানিব লাগিব আইন আৰু ন্যায়ৰ সম্পৰ্ক আইন আৰু ন্যায় পৰস্পৰ সম্পৰ্কযুক্ত দুটা পদ ৰাজনীতি বিজ্ঞানত দুয়োটাই গুৰুত্বপূৰ্ণ স্থান অধিকাৰ কৰি আছে আইন ৰচনাৰ প্ৰাথমিক উদ্দেশ্য হ'ল সামাজিক ন্যায় প্ৰতিষ্ঠা আইন হ'ল ৰাষ্ট্ৰৰ সৰ্বোচ্চ কৰ্তৃপক্ষই প্ৰণয়ন কৰা কিছুমান সুশৃংখল নীতি নিয়ম যাৰ সহায়ত মানুহে সুসভ্য জীৱন যাপন কৰা সম্ভৱ হয় আৰু সমাজত শান্তি সম্প্ৰীতি স্থাপন কৰা সহজ হয় গতিকে আইনৰ প্ৰধান উদ্দেশ্যই হ'ল সমাজৰ সকলো লোককে ন্যায় প্ৰদান কৰা এই বিষয়ত অধ্যাপক বেন্থামে কয় যে আইনৰ তৎকালীন উদ্দেশ্যই হৈছে ন্যায় লাভ কৰা জাষ্টিস ইন দা ইমিডিয়েট পাৰপাস অফ ল আইনৰ ন্যায়সংগত আৰু নিৰপেক্ষ প্ৰয়োগেৰে সমাজত ন্যায় প্ৰতিষ্ঠা কৰিব পাৰি আইন অবিহনে ন্যায় প্ৰতিষ্ঠা কৰা সম্ভৱ নহয় আইন আৰু ন্যায়ৰ মাজত নিবিড় সম্বন্ধ আছে আইন আৰু ন্যায়ৰ মাজত নিবিড় সম্বন্ধ থাকিলেও কিছুমান লেখকৰ মতে উভয়ৰ মাজত মূলগত প্ৰভেদো আছে আইনে ন্যায় প্ৰতিষ্ঠা কৰে সঁচা কিন্তু আইন ন্যায় হ'ব নোৱাৰে আইন ৰাজনৈতিক কৰ্তৃপক্ষই ৰচনা কৰে কিন্তু আইন সকলো সময়তে শুদ্ধ নহবও পাৰে অৰ্থাৎ আইন সমালোচনাৰ ঊৰ্ধ্বত নহয় কিন্তু ন্যায় সদায় দুখমুক্ত ত্ৰুটিপূৰ্ণ আইনে বহু সময়ত ন্যায় কলুষিত কৰে এইদৰে দেখা যায় যে সু আইন আৰু ন্যায়ৰ সম্পৰ্ক অতি নিবিড় যদিও ত্ৰুটিপূৰ্ণ আইনে ন্যায় প্ৰতিষ্ঠা কৰিব নোৱাৰে আমি ন্যায় কি বুজি পালো আমি ন্যায়ৰ বিভিন্ন প্ৰকাৰ সম্পৰ্কেও আলোচনা কৰিলো এতিয়া আমি জানিব লাগিব ন্যায়ৰ তিনিটা নীতি ইয়াৰ প্ৰথমটো নীতি হ'ল সমতাৰ অধিকাৰ আৰু সমদক্ষ ব্যক্তিৰ প্ৰতি সম ব্যৱহাৰ ন্যায়ৰ এটা প্ৰধান নীতি হৈছে ই বিশ্বাস কৰে যে
সকলো ব্যক্তিৰে মানুহ হিচাপে কিছুমান বৈশিষ্ট্য আছে সেয়েহে সকলো লোকে সমান অধিকাৰ আৰু ব্যৱহাৰ লাভ কৰিব লাগে উদাৰ গণতান্ত্ৰিক দেশত নাগৰিকক জীৱন স্বাধীনতা সম্পত্তি আদিৰ অধিকাৰ প্ৰদান কৰা হয় সমতাৰ নীতিৰ ওপৰত অনুসৰণ কৰি ৰাষ্ট্ৰই জাতি ধৰ্ম বৰ্ণৰ ওপৰত ভিত্তি কৰি বৈষম্য সৃষ্টি কৰিব নালাগে বৰঞ্চ তেওঁলোকৰ কামৰ ওপৰতহে বিচাৰ কৰিব লাগে তোমালোকে এইখিনি কথাৰ পৰা নিশ্চয় বুজি পাইছা যে সমতাৰ অধিকাৰ আৰু সমদক্ষ ব্যক্তিৰ প্ৰতি সমব্যৱহাৰ কৰাৰ অৰ্থ হ'ল যে সকলো লোককে সমান বুলি বিচাৰ কৰিব লাগে আৰু তেওঁলোকৰ যি দক্ষতা আছে সেই দক্ষতাৰ ওপৰত ভিত্তি কৰি তেওঁলোকক সমব্যৱহাৰ কৰিব লাগে যেনে পুৰুষ আৰু মহিলাক সম কামৰ বাবে সম মজুৰি প্ৰদান পুৰুষ আৰু মহিলাই যদি একে ধৰণৰ কাম কৰিছে কেৱল মহিলা হোৱাৰ বাবে পুৰুষতকৈ মহিলাক কম মজুৰি দিব নালাগে পুৰুষ আৰু মহিলাক সমানে সম কামৰ বাবে মজুৰি প্ৰদান কৰিব লাগে এনেদৰে ন্যায় প্ৰতিষ্ঠা কৰিব পাৰি আৰু ইয়াকে কোৱা হয় সমতাৰ অধিকাৰ আৰু সমদক্ষ ব্যক্তিৰ প্ৰতি সম ব্যৱহাৰ ন্যায়ৰ দ্বিতীয়টো নীতি হ'ল অনুপাতিক ন্যায় ন্যায়ৰ দ্বিতীয় নীতি অনুসৰি ব্যক্তিৰ দক্ষতা বা কৰা কাৰ্যৰ প্ৰকৃতিৰ অনুপাতৰ ওপৰত ভিত্তি কৰি তেওঁলোকক পুৰস্কৃত কৰিব লাগে যদিও একে কামৰ বাবে সকলোৱে একে পুৰস্কাৰ পোৱা উচিত কিন্তু অধিক যোগ্য আৰু মেধাৱী লোকে কম মেধা আৰু যোগ্যতকৈ অধিক পুৰস্কাৰ লাভ কৰিব যেনে অধিক জটিল আৰু ভয়াবহ স্থানত কাম কৰা লোকসকলে অধিক মজুৰি লাভ কৰিব লাগে ইয়াত তোমালোকে এখন ফটো দেখিছা য'ত তোমালোকে দেখিছা যে দুজন ব্যক্তিয়ে অতি কষ্টৰে কয়লা খনিত কাম কৰি আছে গতিকে এনে ধৰণৰ কাম কৰা ব্যক্তিসকলক সহজ কাম কৰা ব্যক্তিতকৈ অধিক মজুৰি প্ৰদান কৰা মানে অন্যায় কৰা নহয় ইয়াৰ জৰিয়তেও ন্যায় প্ৰতিষ্ঠা কৰা হয় ন্যায়ৰ তৃতীয়টো নীতি হ'ল দুৰ্বল আৰু পিছপৰা সম্প্ৰদায় তথা ব্যক্তিৰ বাবে বিশেষ সুৰক্ষা বা সুবিধাৰ স্বীকৃতি ইয়াত তোমালোকে লিখিবা ন্যায়ৰ তৃতীয় নীতি অনুসৰি অসমান লোকক অসমান ধৰণে ব্যৱহাৰ কৰিব লাগে অৰ্থাৎ তেওঁলোকৰ বাবে কিছুমান বিশেষ সুবিধাৰ ব্যৱস্থা কৰা উচিত যেনে ভাৰতবৰ্ষত বাস কৰা অনুসূচিত জাতি জনজাতি তথা দুৰ্বল শ্ৰেণীৰ লোকৰ বাবে সংবিধানে সংৰক্ষণৰ ব্যৱস্থা কৰি দিছে ইয়াৰ অৰ্থ এইটো নহয় যে সংবিধানে সংৰক্ষণৰ ব্যৱস্থা কৰি সাধাৰণ শ্ৰেণীৰ লোকসকলৰ লগত অন্যায়ৰ সৃষ্টি কৰিছে কেৱল এই দুৰ্বল আৰু পিছপৰা সম্প্ৰদায় তথা ব্যক্তিৰ বাবে বিশেষ ব্যৱস্থাৰ জৰিয়তে তেওঁলোককো অন্যান্য সম্প্ৰদায় তথা ব্যক্তিৰ লগত সমান কৰাৰ প্ৰচেষ্টাহে কৰিছে ইয়াৰ জৰিয়তে ভাৰতীয় সংবিধানে ভাৰতত ন্যায় প্ৰতিষ্ঠা কৰাৰ চেষ্টা কৰিছে এইকেইটা পৰীক্ষাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ হয় গতিকে তোমালোকে বহীত লিখি উলিয়াবা এই চেপ্টাৰটোৰ আন এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হ'ল সঠিক বিতৰণ বুলিলে কি বুজা ইয়াৰ উত্তৰত তোমালোকে লিখিবা এনেদৰে সমাজত সামাজিক ন্যায় প্ৰতিষ্ঠা কৰাৰ বাবে চৰকাৰে এনে ব্যৱস্থা গ্ৰহণ কৰা উচিত যাতে সকলোৱে সমব্যৱহাৰ লাভ কৰিব পাৰে যদি এখন সমাজত সামাজিক অৰ্থনৈতিক ক্ষেত্ৰত অসমতা দেখা পোৱা যায় তেন্তে ৰাষ্ট্ৰই সম্পদ আৰু সেৱাসমূহৰ পুনৰ বিতৰণৰ বাবে নীতি প্ৰণয়ন কৰে যেনে ভাৰত চৰকাৰে গ্ৰহণ কৰি অহা দৰিদ্ৰতা দূৰীকৰণ অথবা কৰ্ম সংস্থাপনৰ নীতি ইয়াৰ বাবে ৰাষ্ট্ৰই জনসাধাৰণৰ পৰা আয়কৰ বা ইনকাম টেক্স গ্ৰহণ কৰে আৰু ইয়াৰ জৰিয়তে দুৰ্বল শ্ৰেণীৰ লোকৰ বাবে প্ৰণয়ন কৰা আঁচনিত প্ৰয়োগ কৰে এনেদৰে সঠিক বিতৰণৰ জৰিয়তে জনসাধাৰণৰ মাজত ন্যায় প্ৰতিষ্ঠা কৰাৰ বাবে চেষ্টা কৰা হয় এই চেপ্টাৰটোৰ আন এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হ'ল জন ৰাউলছৰ ন্যায়ৰ তত্ত্বটো আলোচনা কৰা জন ৰাউলছে আগবঢ়োৱা ন্যায়ৰ তত্ত্বটো যদি পৰীক্ষাত আহে তোমালোকে এনেদৰে লিখিবা 1973 চনত জন ৰাউলছে আ থিওৰি অফ জাষ্টিস নামৰ গ্ৰন্থৰ জৰিয়তে ন্যায়ৰ তত্ত্বটো ব্যাখ্যা কৰিছে ন্যায় প্ৰতিষ্ঠাৰ বাবে জন ৰাউলছে দুটা নীতিৰ পোষকতা কৰিছিল এটা আছিল সমতাৰ নীতি আৰু আনটো আছিল অসমতাৰ নীতি সমতাৰ নীতিৰ জৰিয়তে জন ৰাউলছে কৈছে যে প্ৰত্যেকজন ব্যক্তিয়ে অন্য যিকোনো ব্যক্তিয়ে ভোগ কৰা সকলোবোৰ স্বাধীনতা সমভাৱে ভোগ কৰাৰ অধিকাৰ লাভ কৰিব লাগে অৰ্থাৎ অন্য কাৰোবাৰ বাবে এজন ব্যক্তিয়ে নিজৰ স্বাধীনতা ত্যাগ কৰা উচিত নহয় কিন্তু তাৰ লগতে সমাজত বাস কৰা দুৰ্বল লোকসকল যাতে সামাজিক ন্যায়ৰ পৰা বঞ্চিত নহয়
সেইটো নিশ্চিত কৰিবৰ বাবে অসমতাৰ নীতিৰ পোষকতা কৰিছে। এই অসমতা নীতিৰ উদ্দেশ্য হ'ল সমাজত সমতা সৃষ্টি কৰা। তেওঁৰ মতে অসমতা নীতিক এনেদৰে প্ৰয়োগ কৰিব লাগে যাতে আটাইতকৈ দুৰ্বল লোকসকলেহে তাৰ দ্বাৰা আটাইতকৈ বেছি লাভান্বিত হয়। এনেদৰে তোমালোকে জন ৰাউলছৰ ন্যায়ৰ তত্ত্বটো আহিলে 4 মাৰ্কছৰ কাৰণে লিখিব পাৰিবা। ছাত্ৰ-ছাত্ৰীসকল, ন্যায় অধ্যায়টোৰ এইকেইটা আছিলে অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰ। মই আশা কৰিছো তোমালোকে ভালদৰে বুজি পাইছা আৰু বহীত এই প্ৰশ্ন উত্তৰসমূহ তোমালোকে লিখি উলিয়াবা। ছাত্ৰ-ছাত্ৰীসকল, আজিলৈ ইমানখিনি আছিলে। এনেদৰে ৰাজনীতি বিজ্ঞান তথা অন্যান্য বিষয়ত নতুন নতুন ভিডিঅ' পাবৰ কাৰণে চাই থাকিবা পলিটিকেল ইনচাইডাৰ। আজিলৈ ইমানতে এৰিছো। ধন্যবাদ।